নমস্কাৰ বন্ধু বান্ধৱীসকল ঘৰুৱা দিশালৈ স্বাগতম জনাইছোঁ আজি মহালয়াৰ দিনা মৰি গ'লেও নাখাব এই এটা বস্তু গোটেই বছৰ দুখ কষ্ট ভুগিব লাগিব বন্ধু বান্ধৱীসকল হিন্দু ধৰ্মত মহালয়াৰ বিশেষ মহত্ব আছে এই মহালয়াৰ পৰাই পিতৃপক্ষৰ অৱসান হৈ দেৱী পক্ষৰ সূচনা হয় শাস্ত্ৰ অনুসৰি মহালয়াৰ দিনা কিছুমান বস্তু সেৱন কৰা বৰ্জনীয় মনা হয় যদিহে আপুনি এনে বস্তু ভুলবশতেও সেৱন কৰে তেন্তে আপোনাৰ জীৱনলৈ দুৰ্ভাগ্য নামি আহিব লগতে অৰ্থ কষ্টত ভুগিব সেয়েহে আজি মহালয়াৰ দিনা কিছুমান বস্তু সেৱন কৰাৰ পৰা বিৰত থাকিব বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'ত মহালয়াৰ দিনা কোনবোৰ বস্তু সেৱন কৰিব নালাগে সেই বিষয়ে ক'ম যদি সেই ভিডিঅ'টো চাই ভাল লাগে এটা লাইক কৰিবলৈ নাপাহৰিব ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে তেনেহ'লে পলম নকৰি জানো আহক পবিত্ৰ মহালয়াৰ দিনা কোনবোৰ বস্তু কেতিয়াও খাব নালাগে এক নম্বৰতে মহালয়াৰ দিনা যিহেতু ঘূৰ অমাৱস্যাও শাস্ত্ৰ অনুসৰি একাদশী পূৰ্ণিমা অমাৱস্যা আদিত কেতিয়াও আমিষ ভোজন কৰিব নালাগে যিহেতু আজি অমাৱস্যাৰ লগতে মহালয়ৰ সেয়েহে কেতিয়াও আমিষ ভোজন গ্ৰহণ নকৰিব অৰ্থাৎ এইদিনা মাছ মাংস কণী আদি খোৱাৰ পৰা বিৰত থাকিব দুই নম্বৰতে মহালয়ৰ দিনা যিহেতু পূৰ্বজক পিণ্ড দিয়া হয় সেয়েহে এইদিনা মৰি গ'লেও কলা তিল খাব নালাগে যদিহে আপুনি ভুলবশতো কলা তিল সেৱন কৰে তেন্তে আপোনাৰ জীৱনলৈ নানা সমস্যা অহাৰ সম্ভাৱনা আছে তিনি নম্বৰতে শাস্ত্ৰ অনুসৰি মহালয়াৰ দিনা কেতিয়াও মচুৰ দাইল সেৱন কৰিব নালাগে বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ আহোঁ ধন্যবাদ